Students, welcome back again to this video series on JavaScript. Today we will learn how to find the maximum of 3 numbers using JavaScript. So আমি আজি তিনিটা নাম্বাৰৰ মাজৰ maximum নাম্বাৰটো কেনেকৈ উলিয়াম JavaScript প্ৰগ্ৰামত এটো কথা আমি আলোচনা কৰিম. So এটো প্ৰগ্ৰাম আমি লিখিছো. So আমি এটা লাৰ্জেষ্ট নামৰ ফাংচন এটা ইউজ কৰিছো. আমি তিনিটা নাম্বার ভৰাম তিনিটা নাম্বার আমি ইনপুট কৰিম নাম্বার 1 নাম্বার 2 নাম্বার 3 আমি তিনিটা ভেৰিয়েবল লৈছো সো নাম্বার 1 ত আমি কি কৰিছো ফাৰ্স্ট নাম্বাৰটো আমি ইনপুট কৰিছো নাম্বার 2 ত আমি সেকেন্ড নাম্বাৰটো ইনপুট কৰি থৈছো আৰু নাম্বার 3 থাৰ্ড নাম্বাৰটো ইনপুট কৰি আমি নাম্বার 3 ভেৰিয়েবলত থৈ দিছো ইয়াতে আমি কি কৰিছো get element by id নামৰ এটা আমি মেথড কি কৰিছো মেথড এটা ইউজ কৰিছো so we have used this get element by id method of JavaScript. So what this method does, the get element by id method returns the element that has the id attribute with the specified value. This method is one of the most common methods in the JavaScript or an HTML, and it is used almost every time you want to manipulate or get into from an element on your document. This returns null if no element with the specified ID exists. An ID should be unique within a page. However, if more than one element with the specified ID exists, the get element ID method returns the first element in the source code. So basically this get element id method returns the element that has the id attribute with the specified value. So আমি এইটো মেথড দে আমাৰ কি কৰিব এটা নাম্বার ইনপুট কৰিব কৰি নাম্বার 1 ভেৰিয়েবলত থব তেনেকে সেকেন্ড নাম্বার এটা ইনপুট কৰি নাম্বার 2 ভেৰিয়েবলত থব আৰু থাৰ্ড নাম্বার এটা ইনপুট কৰি থাৰ্ড নাম্বাৰত নাম্বার 3 নামৰ ভেৰিয়েবলটো থৈ দিব এতিয়া আমি if statement আমি ইউজ কৰিছো ইয়াতে কি কৰিব ইয়াৰে ভিতৰত আমি চেক কৰিছো যে নাম্বার 1 to if number 1 is greater than number 2 and also number 1 is greater than number 3 then আমি কি কৰিছো number 1 is the greatest number 1 to যদি number 2 তকৈ ডাঙৰ হয় number 1 to যদি number 3 তকৈ ডাঙৰ হয় তাৰ মানে maximum কোনটো হ'ব number 1 টো হ'ব so আমি number 1 to maximum বুলি আমি show code display কৰি দিছো so window.lr তে কি কৰিব এটা alert box create কৰি তাৰে ভিতৰত number 1 যেটো number 1 ৰ ভ্যালুটো আহিব তাৰ মানে এইটো আমি ডাবল কোটেশনৰ ভিতৰত লিখা নাই number 1 টো so এইটো ভ্যালুটো আহিব আৰু তাৰে লগত এইখিনি আহাৰ কাৰণে আমি প্লাস চিম্বল দিছো so যেটো number 1 যদি ডাঙৰ হয় number 1 টো number 1 ৰ ভ্যালুটো আহিব আৰু সেই ভ্যালুটো দি পেলাই is the greatest বুলি আহিব next যদি if number 2 টো যদি number 1 তকৈ ডাঙৰ হয় আৰু নাম্বার 2 যদি নাম্বার 3 তকৈ ডাঙৰ হয় তেতিয়া কোনটো ডাঙৰ হ'ব সবতকৈ নাম্বার 2 টো ডাঙৰ হ'ব তেতিয়া নাম্বার 2 ইজ দা গ্ৰেটেষ্ট বুলি আহিব নেক্সট যদি নাম্বার 3 টো নাম্বার 1 তকৈ ডাঙৰ হয় আৰু নাম্বার 3 টো নাম্বার 1 তকৈ ডাঙৰ হয় নাম্বার 2 তকৈ যদি ডাঙৰ হয় তেতিয়া কোনটো ডাঙৰ হ'ব নাম্বার 3 টো গ্ৰেটেষ্ট হ'ব সো এটো 2 দিলে হ'ব এটো 2 দিব লাগিব আৰু তোমালোকে এটো নিদিব পাৰা এটো কন্ডিশন আমি নিদিলেও কথা নাই এলসটা আহি যাব তাৰ মানে নাম্বার 3 টো ডাঙৰ হৈ যাব তো বুজি পাইছা নাম্বার 1 টো যদি নাম্বার 2 তকৈ ডাঙৰ হয় নাম্বার 3 তকৈ ডাঙৰ হয় নাম্বার 1 টো গ্ৰেটেষ্ট হ'ব আৰু নাম্বার 2 যদি নাম্বার 1 তকৈ গ্ৰেটেষ্ট হয় নাম্বার 2 যদি নাম্বার 3 তকৈ গ্ৰেটেষ্ট হয় নাম্বার 2 টো ডাঙৰ হ'ব এলস নহলে কোনটো ডাঙৰ হ'ব নাম্বার 3 টো গ্ৰেটেষ্ট হ'ব ঠিক আছে এখিনি বুজি পাইছা এইখিনি হৈছে ইয়াৰ লজিকটো so এখানে আমার স্ক্রিপ্ট হয়ে গেছে সো আমি এই বডির ভিতৰত কি লিখিছো বডির ভিতৰত আমি কি লিখিছো আমি এটা মানে হেডিং দিছো আৰু ক্যালকুলেট লাৰ্জেষ্ট এমাউন্ট থ্রি নাম্বাৰস বুলি আমি হেডিং এটা দিছো যাতে কি কৰি আছে আমি দেখা পাম আৰু স্ক্ৰিনখনত কাম কৰাৰ পিছত সো এইখিনি কালাৰটো আমি সেট কৰিছো গতিকে এইবিলাক দিব লাগে বুলি কথা নাই দিলে কথা নাই সো নাম্বাৰ 1 এটা ইনপুট কৰাৰ কাৰণে আমি ইনপুট টাইপ এটা বক্স ক্ৰিয়েট কৰিছো মানে ইনপুট বক্স এটা ক্ৰিয়েট কৰি তাতে আমি
নাম্বাৰ এটা ফাৰ্ষ্ট নাম্বাৰটো আমি ইনপুট কৰিম এনেকৈ সেকেন্ড নাম্বাৰটোৰ কাৰণে আমি টেক্সট বক্সত ক্ৰিয়েট কৰি তাতে সেকেন্ড নাম্বাৰটো ইনপুট কৰিম থাৰ্ড নাম্বাৰটো কেনেকৈ ইনপুট কৰিম আৰু এইকেইটাৰ আইডিটো প্ৰত্যেকৰে বেলেগ বেলেগ কৰি দিয়া গৈছে আৰু M O এইকেইটা আইডি আমি জাষ্ট বেলেগ বেলেগ ইউনিক আইডি এটা মানে প্ৰত্যেকটো বক্সৰ কাৰণে আমি পুট কৰিছো সো আমি নেক্সট এটা বাটন ক্ৰিয়েট কৰিছো যেটো ক্লিক কৰাৰ লগে লগে ওকে বুলি আহিব তো ওকে বুলি দিছো এই বাটনটো মানে বাটনটোত ক্লিক কৰাৰ লগে লগে আমাক লাৰ্জেষ্ট ফাংচনটো কল কৰি আমাক ৰিজাল্টটো দি দিব সো লাৰ্জেষ্ট ফাংচনটো কল কৰাৰ লগে লগে ইয়াতে আহিব লাৰ্জেষ্ট ফাংচনটো কল কৰাৰ লগে লগে এই লাৰ্জেষ্ট ফাংচনত আহি যাব লাৰ্জেষ্ট মানে যেটো ফাংচন আমি ওপৰত লিখিছো এটো ইয়াতে আহি যাব আহি কামখিনি কৰি আমাক যেটো ভ্যালু ডাঙৰ হয় মানে হাইয়েষ্ট হেতু ডিসপ্লে কৰিম সো আমি এটো সেভ কৰিম ফাইল সেভ এজ max বুলি সেভ কৰিছো max.html এটো আমি সেভ কৰিছো max বুলি BSC ৰ ভিতৰত ডেস্কটপত সেভ কৰি দিয়া আৰু আমি এতিয়া ৰান কৰিম তো ৰান কৰা এটো রান কৰিছো ফার্স্ট ভ্যালুটো সে আমি 12 কৰাইছো নেক্সট আছে 15 আৰু নেক্সট আছে 1 তে আমাৰ ডাঙৰ কোনটো হ'ব লাগে ম্যাক্সিমাম 15 টো ওলাব লাগে আমি ওকে যদি ক্লিক কৰো সো আহি গৈছে 15 ইজ দা গ্ৰেটেষ্ট 15 ইজ গ্ৰেটেষ্ট আৰু আমি ওকে বাটনত ক্লিক কৰাৰ লগে লগে ফাংচনটো কল কৰা গৈছে কল কৰি আমাৰ গ্ৰেটেষ্ট ভ্যালুটো ডিসপ্লে কৰি দিছে সো this is the program how we can find the maximum of 3 numbers ঠিক আছে so এনেকে maximum of 3 numbers আমি উলিয়াব পাৰো ঠিক আছে থ্যাংক ইউ নেক্সট ভিডিওত আমি স্ট্ৰিংৰ প্ৰগ্ৰাম কৰিম ঠিক আছে থ্যাংক ইউ